ডাংকাই মই চব বজাৰ ঘৰৰ পৰা লৈ আহিছোঁ। চব লৈ আহিছোঁ, চাহ, বিলাহী, ধনিয়া, ফুলকবি, বেঙেনা, মই চব লৈ আহিছোঁ মোৰ ঘৰৰ পৰা। তই চব বস্তু আনিছ মই বুজিছোঁ, তই এতিয়া এটা বস্তু পাহৰি আনিলি, তই তেনেকৈ লৈ যা এতিয়াই। ডাংকাই কি বস্তুৰ কথা ক'লে বা? ডাংকাই তোক গিৰ্চৰ ঘৰৰ পৰা চোলা এটা মনাৰ কথা কৈছে তোক। মই এতিয়া এনেকৈ ফককৈ লৈ আহিমগৈ। এই গিৰ্চৰ ঘৰৰ পৰা নিব নালাগে, মুকনৰ ঘৰৰ পৰা নিবি। তুমি মোৰ মন আকাশত জ্বলি থকা ৰূপালী জোনা, ৰূপালী জোনা। তই মোৰ জাঙিয়াটো চুৰ কৰি লৈ আহিছ, ডাংডালৰ পৰা ডাইৰেক্ট লৈ আহিছ। মই বান্দাতে বহি লৈ পানী ঢলা ভাত খাই আছিলোঁ মাছৰ মোৱাৰ লগতে জলকীয়া দি। জাঙিয়াটো ইলাষ্টিকডাল ঢিলা আছিল, মাজতে ফুটা এটা আছিল। কনকে দেখিছে আৰু না। মোৰ জাঙিয়াটো তই ঘূৰাই দে, নহ'লে দিগদাৰ আছে তোৰ। তই আনিছ মোৰ জাঙিয়াটো, মই জাঙিয়া চুৰ কৰিবলৈ যোৱা নাছিলোঁ নহয়। তোৰ পতা জাঙিয়াটো মই কি কাৰণে আনিম কচোন? মোৰ বহুত দামী জাঙিয়া আছে, তই মোক এনেই কেলে ধৰি আছ? বেলেগে লৈ গ'ল তোৰ জাঙিয়া, তই মোক এনেই। তই আৰু কথা নকবি মোক, লাহে লাহে দি থৈ আহিবি। লাষ্ট ৱাৰ্ণিং মই কৈ দিছোঁ তোক।